बोलो सियावर रामचंद्र की जय। प्रणाम सियाराम किया विश्व कल्याण, बोलो राम सियाराम सिया। नमस्कार, न्यूज 18 অসম নর্থ ইষ্টৰ ডিজিটেল বেজলৈকে স্বাগতম জনাইছো। আৰু আজি অযোধ্যাত ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা হৈছে, আৰু প্ৰাণ প্ৰতিষ্ঠা হোৱাৰ দিনটো যদি চোৱা যায় সকলোফালে জয়ৰাম ধ্বনিৰে মুখৰিত হোৱা পৰিলক্ষিত হৈছে। আৰু আমি এই মুহূৰ্তত উপস্থিত আছোঁ মহানগৰীৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথত, যিহেতু তেতেলিয়াস্থিত হনুমান মন্দিৰৰ পৰা এক্সপ্ৰেছ তেখেতসকলে ৰেলী উলিয়াইছিলে, বাইক ৰেলী উলিয়াইছিলে। ইয়াতে ৰাস্তাত আৰক্ষী প্ৰশাসনৰ লোকসকলে ব্যস্ত হৈ পৰিছে, যিহেতু এতিয়া ৰাষ্ট্ৰীয় ঘাইপথ। আৰু সকলো লোকে এনেদৰে ৰামৰ যি পতাকা আছে পতাকালৈ তেখেতসকলে এনেদৰে ফ্লেগ অফ কৰিছে, অৰ্থাৎ তেখেতসকলে যাত্ৰা কৰিছে জয়ৰাম ধ্বনিৰে। পৰিৱেশ ইতিমধ্যে সতীৰ্থই দেখুৱাইছে যে ইয়াতে হনুমান মন্দিৰৰ পৰা তেখেতসকলে বৃহৎ ৰেলী উলিয়াইছিলে ৰাতিপুৱাৰ ভাগৰে পৰা। আৰু তেখেতসকলে যে 27 ৰাষ্ট্ৰপতিৰ কেন্দ্ৰ কাৰ্য, আমি এই ধৰ্মীয় শোভাযাত্ৰা আজি শ্ৰী শ্ৰী হনুমান মন্দিৰ তেতেলিয়াৰ হনুমান মন্দিৰৰ প্ৰাংগণৰ পৰা তেতেলিয়া, বৰাগাঁও আৰু গোটানগৰ সামৰি এই ধৰ্মীয় শোভাযাত্ৰা আয়োজন কৰা হৈছিলে। আৰু এই শোভাযাত্ৰাৰ আচলতে উদ্দেশ্য হৈছে আজি অযোধ্যাত শ্ৰী শ্ৰী ৰাম মন্দিৰ প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি এই ধৰ্মীয় শোভাযাত্ৰা আচলতে আজি আয়োজন কৰা হৈছে। আৰু মাংগলিক কামো আমি আয়োজন কৰিছোঁ আমাৰ শ্ৰী শ্ৰী হনুমান মন্দিৰ তেতেলিয়া। এনেদৰে জয়শ্ৰীৰাম ধ্বনিৰে এই ভাষক গীত হৈছে। এজন সতীৰ্থ দৃশ্য দেখুৱাব, এগৰাকীয়ে কপালত ৰাম শ্ৰীৰাম জয় শ্ৰীৰাম। এনেদৰে যিফালে চোৱা যায় সিফালে আমি পিছুৱাই সতীৰ্থ দেখুৱাব। ইয়াতে আৰু বিভিন্ন ধৰণে প্ৰায় 5 শতাধিক লোকে এনেদৰে ৰেলী আৰম্ভ কৰিছে। কিছুমানে বাইক লৈ আহিছে, কিছুমানে স্কুটি লৈ আহিছে, আৰু আন কিছুমানে ট্ৰাক অনা দেখিবলৈ পোৱা গৈছে, ডিজে বক্স আনিছে। আৰু এতিয়া এয়া হৈছে 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰিৱেশ। তেখেতসকলে মহানগৰী তেতেলিয়াৰ পৰা এই যাত্ৰা আৰম্ভ কৰিছিলে, আৰু এই যাত্ৰা আৰম্ভ কৰি যেনিয়ে চোৱা যায় তেনিয়ে এক প্ৰকাৰ লোকে লোকৰণ্য হৈ পৰিছে। আৰু জয় শ্ৰীৰাম ধ্বনিৰে উত্তালভাৱে পৰিলক্ষিত হৈছে। আৰু সকলো দিশে যদি চোৱা যায় এতিয়া এই ধৰণৰ দৃশ্য, এখন ট্ৰাক দেখুৱাব, এই বিশেষ ট্ৰাক দেখুৱাব সতীৰ্থ। এই ইয়াতে 1000 গৈছে তেখেতসকলে বন্তি প্ৰজ্বলন কৰিব। আৰু ইয়াতে ৰামৰ যি মূৰ্তি আছে তেখেতসকলে এনেধৰণে সকলোকে কাম কাজ কৰি গৈছে। আৰু ৰাজপথত যিসকল লোকে যদি সেই বোকাটো হৈছে তেতিয়া তেখেতসকলক পানী দিয়া পৰিলক্ষিত হৈছে। আৰু বিভিন্নজনে এতিয়া ৰাম নাম মুখত লোৱা পৰিলক্ষিত হৈছে। ইয়াতে ট্ৰাকখন মুখতে দেখুৱাবলৈ অনুৰোধ কৰিছোঁ। ইয়াতে যিহেতু হনুমানক দেখুওৱা হৈছে, ৰামক দেখুওৱা হৈছে, লক্ষ্মণক দেখুওৱা হৈছে আৰু সীতা দেৱীক এই মুহূৰ্তত দেখুওৱা হৈছে, এই ট্ৰাকখন সুসজ্জিতভাৱে সজ্জিত কৰা হৈছে। সতীৰ্থই পুনৰ দেখুৱাব এইখন ট্ৰাক য'ত হনুমানৰ প্ৰতিচ্ছবি আছে, সমান্তৰালভাৱে ৰামৰ প্ৰতিচ্ছবি আছে, লক্ষ্মণৰ প্ৰতিচ্ছবি আছে আৰু সীতা দেৱী আছে, আৰু সকলো ভালে আছে। কি কি কৰি मंदिर में सजावट के लिए सजावट कर रहे हैं, और आज राम लला का যিহেতু আগবাঢ়ি গৈ আছে। আৰু এয়া হৈছে 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰিৱেশ। আৰু আমি দেখুৱালোঁ পোনপটীয়াকৈ যে গুৱাহাটী মহানগৰীৰ মাজেৰে যোৱা 27 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে এনেদৰে বিশাল ৰেলী ওলোৱা পৰিলক্ষিত হৈছে। আৰু এতিয়া ৰাম নামেৰে চৌদিশে মুখৰিত হোৱা পৰিলক্ষিত হৈছে। पल पल में युग युग में हर क्षण में राम, हर तन में हर मन में कण कण में राम।